পৃথিৱী এতিয়ালৈকে আৱিষ্কৃত প্ৰাণ টিকি থকাৰ আটাইতকৈ উপযুক্ত ঠাই। পৃথিৱীৰ চুম্বক ক্ষেত্ৰ মহাকাশৰ বিপদজনক পৰিৱেশৰ পৰা প্ৰতিনিয়ত আমাক ৰক্ষা কৰি চলিছে। মাত্ৰ 100 কিলোমিটাৰ ওপৰৰ পৰাই মহাকাশৰ যাত্ৰা আৰম্ভ। সূৰ্যৰ প্ৰচণ্ড ৰেডিয়েশ্যন আৰু অবৰ্ণনীয় ঠাণ্ডা মহাকাশক নৰকত পৰিণত কৰিছে। বিশেষভাৱে তৈয়াৰী পোছাক অবিহনে এক মুহূৰ্তও মহাকাশত টিকি থকা সম্ভৱ নহয়। কিন্তু পৃথিৱীৰ এটি প্ৰাণী এই অসম্ভৱক সম্ভৱ কৰি তুলিছে। টাৰ্ডিগ্ৰেড। দেখাত ভালুকৰ লগত মিল থকাত ইহঁতক ৱাটাৰ বিয়াৰো বুলি কোৱা হয়। ইহঁতে মহাকাশত সমুদ্ৰৰ গভীৰতম স্থানত আনকি মাটিৰ তলতো টিকি থাকিবলৈ সক্ষম। আগ্নেয়গিৰিৰ জলামুখতো ইহঁতৰ অস্তিত্ব পোৱা গৈছে। ইহঁত -20 ডিগ্ৰী তাপমাত্ৰাতো যুগৰ পিছত যুগ টিকি থাকে আৰু বংশ বিস্তাৰ কৰে। মাৰিয়ানা ট্ৰেঞ্চতকৈও 6 গুণ গভীৰতাত টাৰ্ডিগ্ৰেড টিকি থাকিবলৈ সক্ষম। এই পৰিমাণ গভীৰতাত পানীৰ চাপ স্বাভাৱিক বায়ুমণ্ডলীয় চাপৰ তুলনাত 6000 গুণ বেছি। বিজ্ঞানীসকলে এই অবিনশ্বৰ প্ৰাণীটোৰ ৰহস্য উদ্ঘাটনত উঠি পৰি লাগিছে। 2007 চনত ইউৰোপীয়ান স্পেচ এজেন্সিৰ বিজ্ঞানীসকলে কিছু টাৰ্ডিগ্ৰেড মহাকাশলৈ লৈ যায়। কোনো আৱৰণ নোহোৱাকৈয়ে মহাকাশত ইহঁতে 10 দিন টিকি আছিল। টাৰ্ডিগ্ৰেড মানুহতকৈও 1000 গুণ বেছি ৰেডিয়েশ্যন সহ্য কৰিব পাৰে। ইহঁতৰ এই ছুপাৰ পাৱাৰ আহিছে মাত্ৰ এটা কৌশলৰ মাধ্যমত। ইহঁত টুন নামৰ পিণ্ডত পৰিণত হ'বলৈ সক্ষম। দেহৰ সকলো পানী বাহিৰ কৰি দি ইহঁতে জীৱন্ত মমিত পৰিণত হয়। ট্ৰেহালোজ নামৰ এক ধৰণৰ আৱৰণ ইহঁতৰ বিভিন্ন অংগক ৰক্ষা কৰে। টাৰ্ডিগ্ৰেড এইভাবে যুগৰ পিছত যুগ কটাই দিব পাৰে। এই ছুপাৰ হিৰো প্ৰাণীটো আকাৰত খুবেই সৰু। দৈৰ্ঘ্য 1 মিলিমিটাৰৰো কম। কিন্তু এই ক্ষুদ্ৰ প্ৰাণীটোৱেই পৃথিৱীৰ প্ৰায় সকলো পৰিৱেশত 50 কোটি বছৰ ধৰি বসবাস কৰিছে। আৰু পৃথিৱীত ঘটি যোৱা 5টা মহাবিলুপ্তি মোকাবিলা কৰিছে। ছুপাৰ হিৰোৰ অস্তিত্ব কেৱল মাত্ৰ কমিক্স বহি নাইবা চিনেমাত নহয়, সিঁচৰিত হৈ আছে চুকে কোণে পৃথিৱীৰ সৰ্বত্ৰ। সৰু বুলি কোনোবাক অৱহেলা কৰাৰ কোনো মানে নাই। ক্ষুদ্ৰ প্ৰাণীবোৰৰ এই প্ৰকৃতিত টিকি থকাৰ সামৰ্থ্য অধিক।